হেল্লো গাইজ, নমস্কাৰ। সুব্বা পিগ ফাৰ্ম ইউটিউব চেনেলত আমাৰ ইয়াৰ পৰা কেইটামান গাহৰি আজি নাগালেণ্ডলৈ চেল কৰিবলৈ যোৱা হ'ব। তাতে দেখা পাই আছে হেঞ্চিয়া গাহৰি, ইয়াতো আছে কেইটামান, অকণ সৰু হৈ আছে এইকেইটা পোৱালি, নতুন আনা। তাতে গাড়ীখন ৰেডি হৈ আছে লোড কৰিবলৈ, আৰু সেইটো ৰুমত, আগৰ ৰুমত আছে কেইটামান গাহৰি। যদি আপোনালোকৰ তাত গাহৰি আছে আমাক আমাক কণ্টেক্ট কৰিব পাৰিব, আমাৰ কণ্টেক্ট নম্বৰ দিয়া হ'ব বিক্ৰী কৰা গাহৰি থাকিলে। এইটো গাহৰিহে যিটো আজি লোড কৰে, এতিয়া লোড কৰা হ'ব। যদি আপোনালোকৰ তাত বিক্ৰী কৰা গাহৰি আছে যদি আমাক কণ্টেক্ট কৰিব, আমাৰ কণ্টেক্ট নম্বৰ দিয়া হ'ব। থেংক ইউ গাইজ, ৱাচ দিছ ভিডিঅ'।